সদনৰ মজিয়াত কাজি নেমুক জাতীয় ফলৰূপে স্বীকৃতি দিয়াৰ পাছতেই নেমু খেতি কৰা কৃষকসকলৰ মাজত যথেষ্ট আনন্দ পৰিলক্ষিত হৈছে আৰু মই উপস্থিত আছোঁ গহপুৰৰ বালিজান বিলতীয়াত আৰু কেইবাগৰাকীও নেমু খেতিয়ক মোৰ সৈতে আছে সঠিক থৈ দেখাবই নেমু এই মুহূৰ্তত লমা লমে লাগি আছে যিহেতু কাজি নেমু জাতীয় ফলৰূপে স্বীকৃতি সদনৰ মজিয়াত কৃষিমন্ত্ৰী অতুল বৰাই স্বীকৃতি প্ৰদান কৰে আৰু যিহেতু দুহেজাৰ ঊনৈছ চনৰ পাঁচ জানুৱাৰীতে জি আই টেগ লাভ কৰে কাজি নেমুৱে পোন্ধৰ দশমিক নব্বৈ হেক্টৰ ভূমিত নেমু খেতি অসমত হয় আৰু এবছৰত ৰাইজক ৰাজ্যত প্ৰায় এক দশমিক আঠাৱন্ন লাখ মেট্ৰিক টন নেমু উৎপাদন নহয় আৰু অসমত সাতাইছ লাখ কৃষক নেমু খেতিৰ লগত জড়িত হৈ আছে প্ৰায় তিনিগৰাকী কৃষক মোৰ সৈতে আছে যিহেতু গাঁৱলীয়া পৰিৱেশত তেওঁলোকে নেমু খেতি বছৰ বছৰ ধৰি উৎপাদন তেওঁলোকে খেতি কৰি আহিছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি এটা নিশ্চয় সুখবৰ কৃষিমন্ত্ৰী অতুল বৰাই জাতীয় ফলৰূপে স্বীকৃতি দিছে নেমু কাজি নেমু কি ক'ব আমি এই বাতৰি প্ৰচাৰ হোৱাৰ লগে লগে আমি কৃষকসকল সঁচাকৈ আনন্দিত হৈছোঁ বিশেষত আমাৰ ইয়াত নেমু আমাৰ এই গহপুৰ অঞ্চলত নেমু খেতি প্ৰায়বিলাক মানুহৰ ঘৰতেই আছে আৰু এইবোৰ বাতৰিটো প্ৰচাৰৰ লগত আমাৰ কৃষকসকল বৰ প্ৰফুল্লিত হৈছে যাতে নেমু নেমু খেতি ব্যৱসায় ব্যৱহাৰ কৰি ব্যৱসায়ৰূপে ব্যৱহাৰ কৰি যাতে দুই চাৰি পইচা অৰ্জন কৰি কৃষকসকলে পৰিয়ালবৰ্গক চলাই নিয়াত উপকৃত হ'ব এই উদ্দেশ্যেহে আমাৰ কৃষকসকল আজি এই নেমু খেতিৰ মন্ত্ৰী অতুল বৰা ডাঙৰ যি জাতীয় ফল হিচাপে সলনি উত্থাপন কৰিছে সেই হেতু আমি অতুল বা ডাঙৰেলা আমি আমাৰ কৃষকসকসকলৰ ফালৰ পৰা নুঠৈ আনন্দিত বা ধন্যবাদ জ্ঞাপন কৰিছোঁ নিশ্চয় যথেষ্ট আচলতে ভাল খবৰ জাতীয় ফলৰূপে স্বীকৃতি পাইছে যিহেতু গাঁৱলীয়া পৰিৱেশত সকলোৱে ঘৰত নেমু খেতিত প্ৰত্যেকেই জড়িত হৈ থাকে হয় নিশ্চয় আমি যিহেতু আমি নেমু খেতিৰ লগতে জড়িত গতিকে নেমুৰ পৰা বহুত উৎপাদন হয় আমাৰ পৰিয়ালবৰ্গ আৰু নিচেই আমি নিজেই স্বাৱলম্বী হৈছোঁ তাৰ মাজতে আমাৰ নেমুৰ খেতি গৰম দিনত বিশেষকৈ দেখা যায় যে আৰু নেমুৰ উপকাৰীতা আছে নেমুৱে আমাক মানে দেহত বহুত ৰোগ নিৰাময় কৰে সেয়েহে আমি সকলো কৃষকে আজি আনন্দিত হৈছোঁ কৃষক মন্ত্ৰী অতুল বৰাই সদনত যেতিয়া ঘোষণা কৰিছে তেতিয়া আমাৰ কৃষকৰ মনলৈ আনন্দ আনন্দিত হৈ আহিছে নিশ্চয় আৰু আছে আমি কথা পাতিম এ কওকচোন যিহেতু আজি এটা নিশ্চয় ভাল খবৰ সকলোৰে বাবে কৃষ্ণ অতি ভাল খবৰ আমি শুনি নিশ্চয় আনন্দিত হৈছোঁ আৰু টিভিত দেখিলোঁ ঘপককৈ দেখি বহুত আনন্দিত হৈছোঁ আমি যিহেতু নেমুৰ লগতে জড়িত নেমু খেতি আমাৰ প্ৰধান খেতি বুলিয়ে ক'ব লাগিব আমি বহুত পইচা ইনকাম কৰিব নোৱাৰিলেও চলিব পৰাকৈ আমি যথেষ্ট চলিব পৰাকৈ আমি কৰোঁ কিন্তু এই নেমুৱে আমাক যিটো শৰীৰৰ উপক্ত বক্তাই কৈছে শৰীৰৰ যিটো আপোনাৰ শক্তি দিয়ে সেই শক্তি যোগাবৰ কাৰণে আমাক নেমু আমাৰ উৎপাদন প্ৰয়োজনীয় আমি উৎপাদন কৰিছোঁ আৰু লগতে আমি ব্যৱসায় ভিত্তিক কৰিছোঁ গতিকে সেয়ে আমি অতুল বৰাদেৱক আমি আমাৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই নেমুবিধক ৰাষ্ট জাতীয় ফল হিচাপে ঘোষণা কৰাৰ কাৰণে আমি অতি আনন্দিত নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এনেদৰে এতিয়া নেমুক জাতীয় ফলৰূপে কৃষিমন্ত্ৰী অতুল বৰাই সদনত স্বীকৃতি দিয়াৰ পাছতেই এতিয়া নেমু খেতি কৰা কৃষকসকলৰ মনত যথেষ্ট আনন্দ দেখা গৈছে